নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালেই সকলোৰে। আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল গীতুমণি কুকিং এণ্ড ব্লগিঙলৈ। আৰু এয়া দেখিছে সৰু সৰু মোৱা মাছ আৰু ইয়াৰে পেটাবোৰ এনেকৈ উলিয়াই আছোঁ। আজি মই আপোনালোকক দেখাবলৈ গৈ আছোঁ মোৱা মাছৰ এটা পিটিকা, বহুতেই সোৱাদ লগা। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চালে গম পাব কেনেকৈ বনাওঁ, আৰু এবাৰ এনেকৈ বনাই খালে খাই বহুত টেষ্টি লাগে। আপোনালোকে কমেণ্ট কৰি জনাব, সম্পূৰ্ণকৈ ভিডিঅ'টো চাব, চালে গম পাই যাব। আৰু মই আজি পিটিকাটো বনাম ৰঙালাওৰ পাতৰ, কোমল কোমল ৰঙালাওৰ পাতেৰে। আৰু প্ৰথমতে মই মাছখিনি গোটেইখিনি ভালদৰে ধুই চাফা কৰি লওঁ, কাৰণ যদি পেটাবোৰ থাকে নহয় তিতা লাগে, পেটাবোৰ গোটেই গুচাই ল'ব লাগিব। এয়া বাচা হৈ গ'ল, এতিয়া ধুই ভালদৰে। প্ৰথমতে মই এটা ভাল ডাঙৰ বাচনত ধুই লৈছিলোঁ, এতিয়া কেৰাহী এটাত লৈছোঁ, কাৰণ ফুটাৰে গোটেই পানীবোৰ গ'লে ভাজিবলৈ ভাল হয়। দেখিছে এটা মাছৰো পেটা নাই, এনেকৈ গুচাই পেলাই ধুনীয়াকৈ ধুব লাগে। আৰু এনেও মোৱা মাছটো অলপমান তিতা লাগে, কিন্তু এনেকৈ ধুলে অলপো তিতা নালাগে। এয়া ধোৱা চোৱা হৈ গ'ল, আৰু মই আহি গ'লোঁ ইয়াতে ৰঙালাওৰ কোমল কোমল পাত, এয়া দেখিছেনে, এই কোমল কোমল পাত ছিঙি লৈ যাম। মানে কোমল পাত হ'লে বহুত টেষ্টি হয়। আপোনালোকৰ তাত যদি কোমোৰা গছ আছে তেতিয়াহ'লে কোমোৰা গছৰ কোমল পাতো ল'ব পাৰে ৰঙালাওৰ পাতৰ সলনি। বহুত সোৱাদ লাগে কোমোৰাৰ কোমল পাতটোৰে। আৰু লগতে আপোনালোকে ল'ব পাৰে তিয়হৰ কোমল পাত, তিয়হৰ কোমল পাতো ল'ব পাৰে। মানে ৰঙালাওৰ পাত, তিয়হৰ কোমল পাত, নতুবা কোমোৰাৰ কোমল পাত, নতুবা আপোনালোকে ল'ব পাৰে কচুৰ ঠুৰি যে, কচুৰ ঠুৰি, সেয়াও ল'ব পাৰে। বহুত বেছি মানে ভাল লাগে খাই এইটো ৰেচিপি, বহুতেই ভাল লাগে। মই মানে গোটেইবোৰ আগৰে কোমল কোমল পাতখিনি ছিঙি লৈছোঁ। বুঢ়া পাতটো সিজোতে টাইম লাগে না। আৰু অলপ লৈ লওঁ, আৰু ইয়াৰে পাতটোৰ যে এনেকৈ মাজত এনেকৈ যে হীৰা নিচিনা থাকে সেইডাল গুচাই ল'ব লাগে। দেখিছেনে পাতল কৰি গোটেইকেইটা পাতৰে মই গুচাই ল'ম। বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলত আজি নতুনকৈ ভিডিঅ' চাব লৈছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থৈ দিব। আগলৈ মই নতুন এনেধৰণৰ ভিডিঅ' বনালে আপোনালোকে ন'টিফিকেশ্যনত পাই যাব। এনেকৈ গোটেইকেইটা পাতৰে মই গুচাই লৈছোঁ, এতিয়া ধুনীয়াকৈ ধুই ল'ম। এইখিনি এতিয়া কুটি ল'ম মই মিহি মিহি কৰি, এয়া দেখিছেনে মিহি মিহিকৈ কাটি লৈছোঁ। আৰু ইয়াৰ লগতে মই এয়া জ্বলা লৈছোঁ দহটামান, মানে পিটিকাটো জ্বলা হ'লে বহুত বেছি ভাল লাগে খাই। বলক এতিয়া বনোৱা ষ্টাৰ্ট কৰি দিওঁ। প্ৰথমতে গৰম তেলত অকণমান নিমখ হালধি দি মাছখিনি ভাজি ল'ম।
মাছখিনি বেছি ভাজিব নালাগে অলপ এনেকে দুইবারমান লড়াই পেলাই দিলে হল যেতিয়া অলপ পানী ওলোৱা নিচিনা হ'ব নহয় তেতিয়াই দি দিম মই ইয়াতে এয়া জ্বলাবোৰ জ্বলাবিলাক এতিয়া মই ইয়াতে দি দিম যিখিনি পাত কুটি থৈছিলোঁ মিহি মিহিকৈ ৰঙালাওৰ পাতৰ কোমল কোমল পাতখিনি দি দিম নিমখ হালধি যিহেতু ভাজাৰ আগতে দিয়া আছে এতিয়া দিব নালাগে মাছটো ভাজাৰ আগতে তেলতে দি লৈছোঁ এতিয়া নিমখ হালধি একো নিদিওঁ ইয়াতে আপোনালোকে যদি ইচ্ছা কৰে খাৰ গছৰ কলগছৰ খাৰ যিটো সেইটো দিব লাগে আৰু বেছি সোৱাদ লাগে যিটো মানে আমাৰ কিছুমান অসমীয়া খাদ্য আছে য'ত মানে কলগছৰ খাৰটোৰ বহুত বেছি প্ৰয়োজন হৈ পাৰে কিন্তু মোৰ লগত এতিয়া কলগছৰ খাৰ নাই যাৰ কাৰণে মই অকণমান চৌটা দি দিম কাৰণ ভাল লাগে তাক খাই সোৱাদ লাগে খাৰ দিলে কিন্তু কি কৰিম খাৰ যে নাই উপায় নাই আৰু মই একে অলপ একেবাৰে অলপ দেখিছেনে এইখিনি চৌটা দি দিম এতিয়া আৰু বেলেগ একো দিব নালাগে হ'ব দিলে হ'ল সিজিব দিলে হ'ল এয়া মোৰ প্ৰায় ৰেডিয়ে হৈ গ'ল আজিৰ মোৰ মোৱা মাছৰ পিটিকা যিটো কোমল কোমল ৰঙালাওৰ পাতেৰে বনাইছোঁ খুবেই বেছি টেষ্টি হয় আপোনালোকে যদি বনাই খোৱা নাই এবাৰ বনাই খাই চাব তেতিয়া গম পাব কিমান টেষ্টি এতিয়া মই পূৰা হাতেৰে জ্বলাবৰ পিটিকি পিটিকি সানিম গৰম হৈ আছে অলপ বহুতে বেছি সোৱাদ লাগে আৰু এনেও ভালে সেউজীয়া পাতৰ এইবোৰ খালে এয়া মোৰ ৰেডি হৈ গ'ল আজিৰ মোৱা মাছৰ পিটিকা কোমল কোমল ৰঙালাওৰ পাতেৰে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু এনেকৈ সদায় ছাপোৰ্ট কৰি যাব আৰু কেনেকুৱা পালে আজিৰ মোৰ ৰেচিপিটো কমেণ্ট কৰি জনাব ঠিক আছে তেতিয়াহ'লে আজিলৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ এটি নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই পিটিকাটো খাই চাব কিন্তু